Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলোৰে ভালে আছে মোৰো খবৰ ভালে আজিৰ ভিডিওটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওত আপোনালোকক দেখাম হুকতি কেনেকৈ বনায় অৰ্থাৎ নামসিং আমি কেনেকৈ বনাও আপোনালোকক দেখাম আপোনালোকে মোৰ ভিডিওটো অলপ স্কিপ নকৰাকৈ চাই থাকিব আৰু মোৰ চেনেললৈ যি সকল নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব এয়া চাওক গাইস কলৰ পচলা লৈ লৈছো একদম কুমলিয়াটো লৈ লৈছো এতিয়া কাটি লওঁ পচলাখিনি কাটি হৈ গ'ল এতিয়া অলপমান ৰ'দত দি লওঁ পচলাখিনিৰ পৰা পানীখিনি শুকাই যাবলৈ মাছটো প্ৰথমতে খুন্দি লৈছো লাহে লাহে কৰোঁ মাছখিনি ঘুৰি ঘুৰিকে খুন্দাৰ পিছত এতিয়া পচলাখিনি দি দিওঁ মাছখিনি গুৰি হৈ গ'ল পচলাৰ লগত ভালকৈ মিহলি খুন্দি আছে এতিয়া এতিয়া খুন্দাৰ পিছত বগা মদৰ মেৰা দি দিছে পুঠি মাছ কেইটা তিতা হ'ব পাৰে বুলি তেতিয়া তিতাটো নহয় বোলে সবে নামসিং বেলেগ বেলেগ ষ্টাইলত খুন্দে বেলেগ বেলেগ ষ্টাইলত বনায় আমি এনেকৈ খুন্দো খাই পিনিও মজা লাগে টেষ্টি লাগে এতিয়া ফাইনেলি হৈ গ'ল খুন্দি এতিয়া লৈ যাওঁ আৰু চাওক ইমান ধুনীয়াকৈ খুন্দি ল'লে এতিয়া বৈয়ামত ভৰাম আৰু খোৱা নোপোৱাকৈ ভাত এতিয়া বৈয়ামত ভৰাই লওঁ ধুনীয়াকৈ গ'ল আৰু ভৰাই মেলি আৰু 15 দিনৰ 20 দিনৰ পিছত খাবলৈ হ'ব আৰু কিছুমানে বাঁহৰ চুঙাটো ভৰাই আমি বৈয়ামতে ভৰাম যিহেতু আমাৰ বাঁহৰ চুঙা নাই এতিয়া কলৰ পাতেদি অলপমান ঢাকি দিছোঁ তাৰপিছত বৈয়ামৰ ঢাকনিটো ভালদৰে হাৱা নোপোৱাকৈ বন্ধ কৰি দিম ঠাইতকৈ মাৰিব লাগিব নহ'লে হাৱা পালে বেয়া হ'ব তেতিয়া বহুত দিন থাকে আৰু হাৱাটো নাপালে আজিৰ ভিডিওটো কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি মোৰ ভিডিওটো চাই ভাল পালে তেন্তে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ গাইজ